নিশা যোৰাপাট লিংক রোডত গৰুভৰ্তি ট্ৰাক জব্দ। মেঘালয় সীমান্ত পইণ্টৰ নাকাচ চেকিঙত জব্দ কৰা হৈছে গৰুভৰ্তি ট্ৰাকখন। এটা মৃত গৰুসহ 28টা জীৱন্ত গৰুভৰ্তি ট্ৰাকখন জব্দ কৰা হৈছে আৰু জব্দকৃত ট্ৰাকখনৰ নম্বৰ UP21CM2107 বুলি জানিব পৰা গৈছে। ঘটনা সন্দৰ্ভত চালকসহ আটক 3 সৰপৰাকাৰীক গৰুৰ কোনো বৈধ নথি পত্ৰ নথকাত সোধা পোছা কৰে আৰক্ষীয়ে। আৰু ধৃত মকছিদুল ইছলাম, মুকছৰিকুল ইছলাম আৰু সুহেল আহমেদ বুলি জানিব পৰা গৈছে। নিশা যোৰাপাট লিংক ৰোডত গৰুভৰ্তি ট্ৰাক জব্দ। মেঘালয় সীমান্ত পইণ্টৰ নাকাচ চেকিঙত জব্দ কৰা হৈছে গৰুভৰ্তি ট্ৰাকখন। এটা মৃত গৰুসহ 28টা জীৱন্ত গৰুভৰ্তি ট্ৰাকখন জব্দ কৰা হৈছে আৰু জব্দকৃত ট্ৰাকখনৰ নম্বৰ UP21CM2107 বুলি জানিব পৰা গৈছে। ঘটনা সন্দৰ্ভত চালকসহ আটক 3 সৰপৰাকাৰীক গৰুৰ কোনো বৈধ নথি পত্ৰ নথকাত সোধা পোছা কৰে আৰক্ষীয়ে। আৰু ধৃত মকছিদুল ইছলাম, মুকছৰিকুল ইছলাম আৰু সুহেল আহমেদ বুলি জানিব পৰা গৈছে। ব্যুৰো ৰিপৰ্ট, এনি ভাৰত 24। এনি ভাৰত 24 আৰু সকলো দৰ্শকলৈ মোৰ ফালৰ পৰা প্ৰথমেই সাদৰ সম্ভাষণ আৰু সেৱা জনাইছোঁ। এইটো এটা অতি আনন্দৰ কথা, এটা অতি উৎসাহজনক কথা যে আমাৰ এটা অতি জনপ্ৰিয় চেনেল যিটো পৰ্টেলত আছিলে এতিয়া অহাকালিৰ পৰা ছেটেলাইট চেনেল হিচাপে আত্মপ্ৰকাশ কৰিব। এই শুভক্ষণত মই এই চেনেলৰ সকলো কৰ্মকৰ্তা, সকলো শুভাকাংক্ষীলৈ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আমাৰ আশা যে এই চেনেলৰ দ্বাৰা সত্যনিষ্ঠ সংবাদ আৰু যিখিনি সংবাদ বা বাতৰিৰ দ্বাৰা সমাজ উপকৃত হয় তেনেকুৱা বাতৰি প্ৰকাশ হ'ব। বাতৰিৰ লগতে আমাৰ যিটো সাহিত্য, সংস্কৃতি, খেল ইত্যাদিৰ ক্ষেত্ৰতো এই চেনেলে সময় সাপেক্ষ অৰিহণা যোগাব আৰু আমি আশা কৰিছোঁ যে এই চেনেলৰ জৰিয়তে আমাৰ দৰে যিসকলে গৱেষণা আৰু কৃষ্টিৰ গৱেষণা আৰু লেখা মেলা কৰি আছে বা এনেকুৱা ক্ষেত্ৰত কিছুমান অৰিহণা যোগাব পৰা ব্যক্তি আছে, তেখেতসকলেও তেখেতসকলৰ প্ৰতিভা, তেখেতসকলৰ দ্বাৰা সমাজৰ উপযোগী বাৰ্তা এই চেনেলৰ দ্বাৰা প্ৰকাশ পাব আৰু অসমবাসীয়ে এই চেনেলক আদৰি ল'ব আৰু এই চেনেলৰ দ্বাৰা অসম, বিশেষকৈ আমাৰ আৰু অসমীয়া জাতিৰ উত্তৰোত্তৰ উন্নতি হ'ব। ইয়াকে কামনা কৰি মই ধন্যবাদ জনাইছোঁ যে আমাৰ মোৰ ওচৰলৈ আহি এষাৰ শুভেচ্ছাবাণী ল'বলৈ অহাৰ বাবে ধন্যবাদ। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি আহিলে ঘৰখন উজনি বেটি বাচাও।